সাতটা বজাত ফোন এটা করিলে যে এজনী ছোৱালী ছয়টা সৰু সৰু বাচ্চা ল'ৰা লৈ এই গৈলেশ্বৰত ধৰা পৰিছে। ৰাইজে সন্দেহ কৰিলে ইমান ছয়টা বাচ্ছালী ছোৱালীজনী কেনেকৈ যাব। মই দৌৰা দৌৰিকৈ তাতে গ'লোঁ, যাই দেখা মই বহুত ৰাইজ ঘেৰাও কৰি আছে, বাচ্চাবিলাক কান্দি আছে। ৰাইজক বুজাই মেলি বাচ্চা ছয়জন লৈ আহিলোঁ, লগত আছমাক আনিলোঁ আৰু এজন আছৰুদ্দিনক লৈ আহিলোঁ। আছৰুদ্দিনৰ এটা ভৰি নাই লেঙা, আৰু আছমা আগতে বিয়া হোৱা ছোৱালী, তাইও কান্দি আছিল। ৰাইজক বুজাই মেলি থানাত আনি সোধপোছ কৰি গম পালোঁ যে আছৰুদ্দিনৰ নিৰ্দেশত আছমাই এই ছোৱালীকেইজনী বাচ্চা সৰু সৰু ল'ৰা ছোৱালী অপহৰণ কৰি নি অসৎ উদ্দেশ্যে কিডনেপ কৰি নি সি পাত্তা ধৰা নিব, তাৰ পৰা চব ক'ত নিব তেওঁ এতিয়া আমি সোধপোছ কৰি আছোঁ। আৰু সৰু সৰু যিহেতু মাইনৰ, তেওঁলোকৰ গাৰ্জেনক এতিয়া চমজাই দিলোঁ, নাম ঠিকনা লিখি এজাহাৰ ড্ৰ হ'ল, এজাহাৰ পঠাই দিয়া হ'ল, এই সম্পৰ্কে মাননীয় এছ পি, মাননীয় এডিচনেল এছ পি অ' চি প্ৰকৃতিগঞ্জক জনোৱা হ'ল আইনমতে বিহিত। আজি আমি বন্দীখানা গোটাই গাঁৱৰ ৰাইজে আমি একদম পুৰা বন্দীখানা আৰক্ষী থানাত ইয়াতে আমি একেগোট হৈছোঁ। এইটো কাৰণে আজি আজি যিটো আমাৰ এই বন্দীখানাত যিটো ঘটনা হৈছে, আজি ছয়টা সৰু সৰু ল'ৰা, এই এক বছৰীয়া আৰু পাঁচ বছৰ ছয় বছৰীয়া ল'ৰা ছয়টা আজি অপহৰণ কৰিছে। আজি আমি ইমান দিন হৈ গ'ল, আমি কেতিয়াও এনেকুৱা অপহৰণ আমি যে আমাৰ গাঁৱৰ পৰা হয় আমি কেতিয়াও দেখা নাই। আমাৰ ইয়াতে এটা লেংৰা খুৰা এটা ল'ৰা আছে আছৰুদ্দিন নাম, তেওঁৰ ষড়যন্ত্ৰত আমাৰ এই বন্দীখানা আৰক্ষী চকীৰ এলেকাত শালমৰা পাঠঘৰ, তেওঁৰ ষড়যন্ত্ৰত আৰু এটা ষোল্ল বছৰীয়া ছোৱালী এটা বৰপেটা বঙাইগাঁও ডিষ্ট্ৰিক্ট পাতলা দোহাৰ, তেওঁক ইয়াতে আনি পেলাই ইয়াতে ৰাতি ৰাখি তেওঁ ষড়যন্ত্ৰ কৰি আমাৰ গাঁৱৰ এই সৰু সৰু ল'ৰা ছোৱালী এই চৰৰ মাজেদি লৈ এই খেৱাৰচৰ নামৰ এটা ঠাইত আছিল, তাতে যাই তাতে মানুহ ৰাইজে সন্দেহ কৰিছে যে এনেকুৱা সৰু সৰু ল'ৰা ছোৱালী ক'ত যায়। তেতিয়া আমাৰ বন্দীখানা আৰক্ষী চকীত জনোৱাৰ পিছত আমাৰ এই বন্দীখানা আৰক্ষী চকীৰ নেতৃত্বত আজি এই ছোৱালীকেইটা আজি আমাৰ উদ্ধাৰ হয়। আমি আজি বন্দীখানা আৰক্ষী চকীক আজি ধন্যবাদ জনাইছোঁ, আৰু তাৰ লগতে আমি সাংবাদিক সকলকো আমি ধন্যবাদ জনাইছোঁ যে এনেকুৱা দোষীক এনেকুৱা শাস্তি দিব লাগে যে কেতিয়াও ভুলতে আৰু কোৱাটো জানি এনেকুৱা অপহৰণ নহয়, এনেকুৱা দোষীক এনেকুৱা দোষী শাস্তি বিচাৰোঁ, তেওঁক ফাঁচি দিব লাগে আৰু তেওঁক অতি সোনকালে তেওঁৰ মানে মৃত্যুদণ্ড দিব লাগে। এইটো